সামগুৰিত চলিছে নিকৃষ্ট ৰাজনীতি হত্যা হিংসাৰে স্পৰ্শকাতৰ হৈ উঠিছে সামগুৰি এইবাৰ গোমাংসৰ ৰাজনীতিয়ে উত্তাল কৰিছে সামগুৰি বিজেপিয়ে গৰুৰ মাংসৰে বৰভোজ দিয়াৰ অভিযোগ ৰকিবুল হুছেইনৰ সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱাৰ অভিযোগত ৰকিবুলৰ বিৰুদ্ধে গোচৰ বিজেপিৰ সামগুৰি সমষ্টিত নিৰ্বাচনী বৈতৰণী পাৰ কৰিবলৈ যেন প্ৰতিটো ৰাজনৈতিক দলে যিকোনো পৰ্যায়লৈ যাবলৈ সাজু তাৰ পূৰ্বাভাস ইতিমধ্যেই পাইছে ৰাজ্যবাসীয়ে নিৰ্বাচনী প্ৰচাৰত নেতাৰ বাহুবল প্ৰদৰ্শনত সামগুৰিত মানুহ মৰিছে চৰম গুণ্ডাগিৰিত সামগুৰিত নষ্ট হৈছে জনতাৰ সম্পত্তি হাই কাজিয়াৰে উত্তাল হৈ থকা সামগুৰিত এইবাৰ আৰম্ভ হৈছে নিকৃষ্ট সাম্প্ৰদায়িক ৰাজনীতি ৰকিবুল হুছেইনৰ এটা মন্তব্যই অধিক উত্তপ্ত কৰিছে সামগুৰিৰ পৰিৱেশ ৰকিবুল হুছেইনৰ অভিযোগ সামগুৰি দখলৰ স্বাৰ্থত বিজেপিয়ে দিছে গোমাংসৰে বৰভোজ 23/10/2024 তাৰিখ বিয়লি 4 বজাত কাটাটো আৰম্ভ হৈছে 8টা-8:30লৈকে খুৱাইছে খালপৰা পঞ্চায়তৰ 13 মাইলত মুজিবুৰ ৰহমান বুলি এজনৰ মাটিত ৰকিবুল হুছেইনৰ এই অভিযোগৰ পিছতে এতিয়া জাঙুৰ খাই উঠিছে বিজেপিৰ নেতৃত্ব এনে মন্তব্যৰে সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱাৰ অভিযোগত ৰকিবুল হুছেইনৰ বিৰুদ্ধে গোচৰ তৰিছে বিজেপি দলে নিৰ্বাচনী আয়োগক ৰকিবুলৰ বিৰুদ্ধে অভিযোগ বিজেপিৰ আজি মই সেইকাৰণে মই এখন নিৰ্বাচনী আয়োগক মই এখন কমপ্লেইন দাখিল কৰিছোঁ মই তাৰ উচিত তদন্ত বিচাৰিছোঁ নিৰ্বাচনৰ এই মৰেল কোড অফ কণ্ডাক্ট লাগি থকা সময়ত তেখেতে কি কাৰণে উচতনি ভাষণসমূহ দিবলগীয়া হৈছে কি কাৰণে গো মাংসৰ দৰে এক কথা তেওঁ আনিবলগীয়া হৈছে কিন্তু তাৰ পূৰ্বেই বিজেপিৰ লগতে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘক প্ৰত্যাহ্বান ৰকিবুল হুছেইনৰ সামগুৰিৰ শালপাৰাত গো মাংস কাণ্ডৰ তদন্তৰ দাবী ৰকিবুলৰ বিজেপিয়ে গো মাংসৰে ভোজ দিয়াৰ সকলো প্ৰমাণো মজুত থকাৰ দাবী নিৰ্বাচন আয়োগক প্ৰত্যুত্তৰ দিবলৈ হেনো প্ৰস্তুত ৰকিবুল হুছেইন মই জুডিচিয়েল ইণ্টাৰভিউ বিচৰা নাই মই নিৰ্বাচনী আয়োগৰ কথাটো তেওঁলোকে দিলে বাৰু মই উত্তৰটো দিম আৰ এছ এছে এটা এটা নিৰপেক্ষ নালাগে বাৰু এটা তদন্ত কৰক কথাটো সত্য নহয় সত্যনে অসত্য যদি অসত্য হয় মই ৰকিবুল হুছেইনে এম পি কি মই ৰাজহুৱা জীৱন অৱহৰ ল'ম কিন্তু ৰকিবুল হুছেইনক উভতি ধৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই বিজেপিৰ শাসনত গোমাংসৰ ৰাজনীতি নচলিব বুলি হুংকাৰ কলিতাৰ এতিয়া ৰকিবুল হুছেইন ডাঙৰীয়া দাদাগিৰি তাত নচলে আৰু গ'ল আৰু তেওঁ বহুত অত্যাচাৰ উৎপীড়ন চলাইছিল মানুহখিনিক এইবাৰ ৰেহাই দিয়া নহ'ব ৰকিবুল হুছেইন ডাঙৰীক কৈ দিছোঁ কালি ভাৰতীয় জনতা পাৰ্টি গোহত্যাৰে বন্ধ আৰু গোমাংস বিলাবও যাব নেকি এনেদৰে এতিয়া গৰম হৈ পৰিছে সামগুৰিৰ নিৰ্বাচন পৰিৱেশ অভিযোগ প্ৰতি অভিযোগৰ যুঁজত এতিয়া জনতা কাৰ পক্ষত প্ৰতিয়ন যায় সেয়া স্পষ্ট হ'ব ফলাফলত নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট